असम विधानसभा के शीतकालीन सत्र के आखिरी दिन आज असम रिपीलिंग बिल समेत कई विधेयकों को मंजूरी दी गई। माइक्रो फाइनेंस, बोडो भाषा, कमतापुर स्वायत्त परिषद आदि बिलों को पारित किया गया। वहीं आज सदन में असम रिपीलिंग बिल को भी पारित कर दिया गया। चर्चा के दौरान कांग्रेस और AIUDF के विधायक ने बिल का विरोध करते हुए इसमें संशोधन की मांग की। कांग्रेस के विधायक शेरमान अली ने अरबी, उर्दू और अंग्रेजी भाषा को लेकर एक शैक्षणिक संस्थान खोलने का प्रस्ताव दिया। वहीं AIUDF के विधायकों ने रिपीलिंग बिल का पुरजोर विरोध किया। अगर असम रिपीलिंग बिल पारित हो गया है इस बीच, तो इससे असम में सरकारी खर्च पर चल रहे सभी मदरसे व संस्कृत टोल बंद हो जाएंगे। तो इस वक्त ये बड़ी खबर है, असम रिपीलिंग बिल पारित हो गया है असम विधानसभा के शीतकालीन सत्र के दौरान। और आज आखिरी दिन था असम विधानसभा के शीतकालीन सत्र का। असम रिपीलिंग बिल समेत कई विधेयकों को आज मंजूरी दी गई है। आपको बता दें कि माइक्रो फाइनेंस, बोडो भाषा, कमतापुर स्वायत्त परिषद आदि बिलों को आज पारित किया गया है। वहीं सदन में असम रिपीलिंग बिल को भी पारित कर दिया गया। और चर्चा के दौरान कांग्रेस और AIUDF के विधायकों ने बिल का विरोध किया, इसमें संशोधन की मांग की। कांग्रेस के विधायक शेरमान अली ने अरबी, उर्दू और अंग्रेजी भाषा को लेकर एक शैक्षणिक संस्थान खोलने का भी प्रस्ताव दिया। वहीं AIUDF के विधायकों ने रिपीलिंग बिल का पुरजोर विरोध किया। अगर असम रिपीलिंग बिल पारित हो गया है और इससे असम में सरकारी खर्च पर चल रहे सभी मदरसे और संस्कृत टोल बंद हो जाएंगे। मदरसा और संस्कृत टोलों को बंद करने को लेकर असम सरकार द्वारा लाए गए बिल को विधानसभा में पारित कर दिया गया है। विधानसभा के शीतकालीन सत्र के आखिरी दिन आज असम रिपीलिंग बिल पर चर्चा हुई। कांग्रेस और AIUDF के विधायकों के भारी विरोध के बाद विधेयक को पारित कर दिया गया है। पैगंबर हजरत मोहम्मद ने कुंटो जेहादर कथा कोई गुसिल आजिर जेहादर कथा कोई गुसिल दे मानुहर शरीरर ऊपर जेहादर कथा कोई गुसिल मूल दृष्टिभंगीर पार्थक्य আছে কিন্তু ইসলামৰ পবিত্ৰতাক আমি কেতিয়াও অস্বীকার নকৰো। আমি ৰাজনৈতিক অস্বীকার কৰো, মৌলাবাদক অস্বীকার কৰো, কিন্তু আমি দৰ্শনক অস্বীকার নকৰো। আজি ওয়াদেদ চৌধুৰী ডাঙৰিয়াই যদি কয় যে এইখন গৰ্মেণ্টৰ মেছেজ গৈছে ইসলাম বিৰোধী, মই ভাবো যে ইয়াতকৈ আৰু ভুল মেছেজ কতো যাব নোৱাৰে। যোৱাকালি জলেশ্বৰৰ বিধায়ক ডাঙৰিয়াৰ লগত মই কথা পাতিছো যে আমি তাত গৈ মডেল আমাৰ ওমেন কলেজৰ কাম আমি আৰম্ভ কৰিম। মোৰ কি প্ৰয়োজন আছিল মহিলা কলেজ স্থাপন কৰাৰ কাৰণে? তাততো কোনো মোৰ প্ৰয়োজন নাছিল। আজি মুছলিম সমাজৰ স্কলাৰশ্বিপ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দিনত যিটো বৃদ্ধি হৈছে, আমাৰ দিনত আজি আপোনালোকে চাব গুৱাহাটী মেডিকেল কলেজত 4 বছৰ আগলৈকে চাব কোনো মুছলিম পেচেণ্ট নাহিছিল নগাঁও মঙলদৈৰ পৰা। আজি যদি মেডিকেল কলেজখন চাই অকল মাত্ৰ 70% পেচেণ্ট মুছলমান সমাজৰ। আমাৰ ওপৰত আস্থা আছে, মোৰ ওপৰত ব্যক্তিগতভাৱে আস্থা আছে। আজি গুৱাহাটী মেডিকেল কলেজখন 4 বছৰত মেক্সিমাম পেচেণ্ট যদি আহে ঢিং ৰূপহীৰ পৰা আহে, কাৰণ অটল অমৃত অভিযান আয়ুষ্মান ভাৰতে কাৰোবাক যদি উপকৃত কৰিছে অসমৰ সংখ্যালঘু সমাজখনক আটাইতকৈ উপকৃত কৰিছে। আজি যদি অৰুণোদয়ে কাৰোবাক যদি আটাইতকৈ উপকৃত কৰিছে অসমৰ সংখ্যালঘু সমাজখনক উপকৃত কৰিছে। সেইকাৰণে মই ভাবোঁ যে এখন সমাজক বিকাশৰ পথলৈ লৈ যোৱা প্ৰচেষ্টাক আমি কেতিয়াও বিৰোধী দৃষ্টিভংগীৰে চাব নালাগে। আজি টেটৰ শিক্ষক বদলিত বিৰুদ্ধে যিখন আইন অনা হৈছে সেই আইনখনে মুখ্যতঃ কাক সহায় কৰিব? চহৰ অঞ্চলৰ বিদ্যালয়সমূহক সহায় কৰিব। গতিকে ক'ৰবাত যদি মৌলাবাদক বিৰোধিতা কৰাটোৱে যদি ক'ৰবাত মেছেজ পঠায় যে ধৰ্মক বিৰোধিতা কৰিছোঁ, মই ভাবোঁ সেয়া ভুল কথা। যোৱা কেইদিনমান আগতে আমিনগাঁৱত স্কুটি বিতৰণৰ সভা হৈছিল, ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়া আছিল। তাত মই কৈছিলোঁ যে আজি আমি ইয়াতে স্কুটি বিতৰণ কৰিছোঁ এছাম ছোৱালী, অথচ এই বয়সৰে একে ছোৱালী কোনোবা জেগাত 6-7গৰাকী সন্তানৰ পিতৃ হৈ জীৱনৰ বেদনাদায়ক দৃশ্যবিলাক তেওঁলোকে উপভোগ কৰি আছে, তেওঁলোকে চাই আছে। সেই সভাত মই কৈছিলোঁ যে যেতিয়ালৈকে সেইখন সমাজক আমি ৰূপান্তৰ কৰিব নোৱাৰোঁ, কোনেও নিবিচাৰে,
আজি বিধানসভাত থকা কোনো এজন সদস্যই নিবিচাৰে যে 14 বছৰত কোনোবা ছোৱালীৰ বিয়া হওক 20 বছৰত পাঁচজনী ছোৱালীৰ সন্তানৰ মাতৃ হওক আজি বৰপেটা মেডিকেল কলেজত যেতিয়া মই যাওঁ ছোৱালীবিলাকক শিকাই দিয়া হৈছে যে বয়স কিমান মা দুটা সন্তান অলৰেডি লগে লগে কৈ দিয়া 24 বছৰ ডক্টৰক সুধো বয়স কিমান স্যার ম্যাক্সিমাম 16 বছৰ শিকাই দিয়া হয় যে বয়সটো বেছি বুলি কবি সেইখন সমাজৰ উত্তৰণৰ দায়িত্ব আজি বিজেপি দলে গ্ৰহণ কৰিছে আমাক ভোট নালাগে আমি গ্ৰহণ কৰিব পাৰোঁ এই কাৰণে কাৰণ সেইখন সমাজৰ ভোট আমাক নালাগে কাৰণ আমাৰ তাত ভেষ্টেড ইণ্টাৰেষ্ট নাই যেতিয়া মই কংগ্ৰেছত আছিলোঁ পদে পদে মোক ভোটৰ প্ৰয়োজন আছিল সেইখন সমাজত আজি মোক ভোট নালাগে মই মিটিঙত কওঁ যে জলেশ্বৰত মোক ভোট নালাগে বাগবৰত ভোট নালাগে আৰু মই নিউট্ৰেল কাৰণে মই সেইখন তাৰ লগত মোৰ কোনো ভেষ্টেড ইণ্টাৰেষ্ট নাই কাৰণে আজি আমি সংস্কাৰৰ কথা ক'ব পাৰিছোঁ যে হয় সংস্কাৰ লাগে সমাজখনত আজি আমি সংস্কাৰৰ কথা আপোনালোকৰ স্বাৰ্থ থাকিব ভোট লাগিব কোনোবাই ক'ব দাদা মোক কংগ্ৰেছ দলৰ মই নকওঁ ইনফৰ্মেলি দুই তিনিজন বিধায়কে নেতাই মোক কৈছে দাদা বিৰোধিতা নকৰিলেতো ভোট নাপাম এটা নাম সুধিলে মই নাম নকওঁ কাকো অপ্ৰস্তুত নকৰোঁ কিন্তু কথাটো হ'ল যে মোৰ সেই সমস্যাটো নাই যে মোক ভোট নালাগে সেইকাৰণে মই ইয়াত থিয় হৈ ক'ব পাৰোঁ যে 16 বছৰত ছোৱালী 6টা সন্তানৰ মাতৃ হ'ব নালাগে মই ক'ব পাৰোঁ স্পষ্টভাৱে যে আজি দিন আৰু দুনিয়া দুইটাৰ শিক্ষা ইছলামিক লোকৰ প্ৰয়োজন আছে আমি আগবাঢ়িলে নহ'ব আমি ডাক্তৰ হ'লে নহ'ব আপোনালোকে মনৰ কথা শুনক আজি আমি কিয় এই বিলখন মই আনিছোঁ